চিনাকি আছেনলৈ কি খবৰ আপোনালোক সকলোৰে ভালনে আশা কৰিছো সকলোৱে ভালে মোৰো ভালে আজি মই আপোনালোকৰ কাৰণে এটা নতুন ডিজাইন লৈ আহিছো ডিজাইন তো কেনেকৈ বনালো কি কৰিলো দেখুৱাৰ আগতে কিনো বনালো চাই লওঁ আহকচোন এইটো হৈছে পাতিয়ালা পেণ্টটো আৰু টপটো হৈছে এইটো আৰু তলৰ পিনে এনেকৈ ধৰণে দিছোঁ মই ভালকৈ দেখাম বাৰু কেনেকুৱা পালে ড্ৰেছটো এতিয়া চাওঁ আহক কেনেকৈনো বনালোঁ আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ লগতে যোনসকল মোৰ চেনেল নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এটা এটা লাইক এটা এটা কমেণ্ট নিশ্চয় কৰিব আহক তেনেহ'লে ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰোঁ এইটো মেইন ফেব্ৰিকটো আৰু এইটো ইয়াত পটিটো লগাম এতিয়া ব্লেকটো কাটি ল'ম পাতিয়ালা পেণ্টটো মই কটা নেদেখাওঁ কাৰণ আগত মোৰ দিয়া হৈ আছে ভিডিঅ' কাপোৰটো প্লেনকৈ পাৰি ল'ম ছিক্স ইঞ্চ লৈছোঁ তললৈকো ল'ম ছিক্স ইঞ্চ আঁচডাল টানি ল'ম দুইটা পইণ্ট মিলাই পেলাই এইট ইঞ্চ লৈছোঁ থাৰ্টি টুটোক চাৰিভাগ কৰি এটা ভাগ লৈছোঁ চেষ্ট ৰাউণ্ড ৱেষ্ট লেংথ লৈছোঁ ফৰ্টিন ইঞ্চ পইণ্ট দুটা মিলাই দিম ডেৰ ইঞ্চ চিম এলাউন্স লৈছোঁ ওৱান ইঞ্চ ওপৰলৈ দি পেলাই কাৰ্ভ কৰি ল'ম থ্ৰী ইঞ্চ টেন ইঞ্চ লৈছোঁ থ্ৰী ইঞ্চ বহাই পেলাই দুটা পইণ্ট মিলাম ওৱান ইঞ্চ বাহিৰলৈ উলিয়াই পেলাই এতিয়া কাৰ্ভ কৰি দিম ভিডিঅ'ত দেখুৱাৰ ধৰণে এতিয়া কাটি ল'ম এতিয়া এইটো পিচ ইয়াত পেলাই পেলাই আঁকি ল'ব লাগিব এতিয়া আকৌ হাফ ইঞ্চ তললৈ সোমোৱাই দিব লাগিব ফ্ৰণ্ট পাৰ্টটোৰ কাৰণে এতিয়া ৰাউণ্ড কৰি নিম কাটি ল'ম দুইটা পাৰ্ট সমানে লৈ পেলাই ওৱান ইঞ্চ ওপৰলৈ উঠাই কাৰ্ভ কৰি দিব লাগিব এতিয়া দুইটা পাৰ্ট মেলি ল'ম শ্বল্ডাৰ দুটা জইন কৰিম হাফ ইঞ্চত এতিয়া পাৰপিন লগাই ল'ম পাৰপিন কেনেকৈ লগাই মোৰ ভিডিঅ' দিয়া হৈ আছে এনেধৰণে পিনআপ কৰি লৈ চিলাই পেলাই আকৌ এটা মুটুকাই চিলাই দিব লাগিব লগোৱা হৈ গ'ল এতিয়া ছাইড দুটা জইন কৰি ল'ম পইণ্ট দি ল'ম ছিক্সটিন ইঞ্চত এতিয়া মেলি ল'ম মেলি পেলাই হাফ ইঞ্চত চিলাই ল'ম চিলোৱা হৈ গ'ল কোলা সূতাৰ কাৰণে ধৰিব পৰা নাই সেই সূতাডালত টানি পেলাই গ'লে নিপ্লেট এখন এটা বহি গৈ থাকিব হৈ গ'ল এই একেধৰণে ইটো পাৰ্টো কৰি ল'লোঁ দুইটা পাৰ্ট জইন কৰি ছাইড দুটা চিলাই ল'ব লাগিব চিলাই লোৱা হৈ গ'ল এতিয়া দুইটা পাৰ্ট জইন কৰিব লাগিব এইটো পাৰ্ট উল্টাই পেলাই ইয়াৰ ভিতৰলৈ সোমোৱাই দিব লাগিব এনেধৰণে এতিয়া চিলাই দিম চিলাই লোৱা হৈ গ'ল এতিয়া তলত পটিটো লগাই ল'ম এতিয়া শ্লিভছটো কাটিম টু ইঞ্চ তললৈ দিম থ্ৰী ইঞ্চ ফ'ৰ ইঞ্চ জইন কৰি ল'ম এইটো কাৰ্ভ কৰি দিম আৰু হাফ ইঞ্চ তললৈকো দিম মই শ্লিভছ লগোৱা দেখুওৱা নাই কাৰণ আগত মোৰ দেখুওৱা হৈ আছে শ্লিভছ কেনেকৈ লগায় এতিয়া যিটো হাফ ইঞ্চ তললৈ কাটিছিলোঁ সেইটো কাটি ল'ব লাগিব এতিয়া ইয়াতো পটিটো লগাই ল'ম